সংযোগী শিক্ষাকৰ্মীসকলে বিভিন্ন সময়ত তেওঁলোকে প্ৰতিবাদী কাৰ্যসূচী তেওঁলোকে ৰূপায়ণ কৰি আহিছিলে, তেওঁলোকৰ চাকৰি নিয়মীয়াকৰণৰ দাবী তেওঁলোকে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰি আহিছিলে আৰু আজিও তেওঁলোকে এইদৰে প্ৰতিবাদ কৰিবলৈ তেওঁলোকে ওলাই আহিছে আৰু দিছপুৰ চলোৱা কাৰ্যসূচী তেওঁলোকে ৰূপায়ণ কৰাৰ উদ্দেশ্যে তেওঁলোকে আহিছিলে আৰু এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে হাতীগাঁৱৰ এই মূল ৰাজপথত আচলতে এইসকল যিসকল বঞ্চিত শিক্ষক আছে তেওঁলোকে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে। ইয়াত আন এক পৰিৱেশ দেখুৱাব বিচাৰিছোঁ, ইয়াৰ ৰাজপথৰ দৃশ্যাংশ আৰু ইয়াত পাইপলাইনৰ কাষত শতাধিক আচলতে যিসকল প্ৰতিবাদকাৰী শিক্ষক আছে তেওঁলোকক ইয়াত আবদ্ধ কৰি ৰখা হৈছে। তাৰ সমান্তৰালভাৱে এইদৰে এই মুহূৰ্তত ৰাজপথ অৱৰোধ কৰি তেওঁ এই যিসকল বেতন বঞ্চিত শিক্ষক আছে তেওঁলোকে চৰকাৰৰ বিৰুদ্ধে তেওঁলোকে এইদৰে প্ৰতিবাদী কাৰ্যসূচী তেওঁলোকে ৰূপায়ণ কৰিছে। আপোনালোকে দাবী কি কি আমি প্ৰি প্ৰাইমেৰী কৰ্চ এনে যিটো শিক্ষক যদিও নিজে আমাৰ সুবিধা কৰিছে তাত আমাক সুবিধা কৰি দিব লাগে আৰু আমাৰ সংযোগী শিক্ষাকৰ্মীসকলে যিহেতু 6-7 বছৰ আমাৰ শিক্ষকতা আমাৰ কৰি আহিছিলোঁ, গতিকে আমাক স্থায়ী নিযুক্তিৰ ব্যৱস্থা কৰি দিব লাগে আৰু চৰকাৰে যিহেতু আমাৰ যিখিনি সময় আছিলে আমি নিযুক্তিৰ যিখিনি আমাৰ সময় আছিলে সেই সময়খিনিৰ ভিতৰত তেওঁলোকে আমাক বৰ্তমান আমাক কোনো আগজাননি নিজকে তাৰ পৰা ওলোৱাই দিছে, গতিকে আমাৰ শিক্ষকৰ যিটো মৰ্যাদা ঘূৰাই দিব লাগে, আমাক শিক্ষক প্ৰতি নিযুক্তি দিব লাগে, আমাৰ এইটোৱে দাবী। এই মুহূৰ্তত আচলতে আমি দেখুৱাইছোঁ হাতীগাঁৱৰ ৰাজপথৰ দৃশ্যাংশ, এইদৰে এই যিসকল শিক্ষক আছে তেওঁলোকে ৰাজপথ অৱৰোধ কৰাৰ ফলস্বৰূপে এইদৰে আচলতে তীব্ৰ যানজঁটে সৃষ্টি কৰিছে ৰাজপথত। এই মুহূৰ্তত হৰিবৰুৱে দেখুৱাব, কেমেৰা পাৰ্চন হৰিবৰুৱে দেখুৱাব, ইয়াত এক দীঘলীয়া আচলতে ইয়াত যি যানজঁট এই যানজঁটৰ দৃশ্যাংশ এই মুহূৰ্তত আমি দেখুৱাইছোঁ। ইয়াত ৰাজপথত আচলতে যিসকল বেতন বঞ্চিত শিক্ষক আছে তেওঁলোকে এইদৰে বহি তেওঁলোকে যি প্ৰতিবাদ আচলতে এই মুহূৰ্তত আচলতে এক তীব্ৰ উত্তেজনাময় পৰিৱেশে বিৰাজ কৰিছে। মই আপোনাৰ ওপৰত জানিব বিচাৰিছোঁ কেনে কি কি দাবী লৈ আপোনালোকে আজি দিছপুৰ চল। আমাৰ এটাই দাবী, আমি যিটো এল পি স্কুলত পঢ়াইছিলোঁ সেই এল পি স্কুলত আমাৰ প্ৰাক প্ৰাথমিক শিক্ষকতা নিযুক্তি দিব লাগিব, বয়সৰ যিটো উৰ্ধমে সেইটো ৰেহাই দিব লাগিব, 3 নম্বৰ আমাক বিনাৰ চুটতে নিযুক্তি দিব লাগিব, যিহেতু বিদ্যালয়ৰ বাহিৰত যিখিনি ল'ৰা ছোৱালী আছিল সেই ল'ৰা ছোৱালীখিনি কেনেকৈ আমি পঢ়াইছিলোঁ আমিহে গম পাওঁ, শিক্ষা বিভাগ এনেকুৱা এটা অৱস্থা পাইছেগৈ আজি 10-12 দিন আগৰ পৰা ধাৰাবাহিকভাৱে পেপাৰত ওলাই আছে আমাৰ কাৰ্যসূচী হ'ব, যোৱাকালিলৈকে শিক্ষা বিভাগে কৈছে আমি একো গম নাপাওঁ, নিৰ্লজ্জ শিক্ষা বিভাগ আমি ধিক্কাৰৰে গৰিহণা দিছোঁ আৰু আপোনালোকৰ চেনেলৰ যোগেদি শিক্ষামন্ত্ৰী শিক্ষা বিভাগক আহ্বান জনাইছোঁ যদি 30 অক্টোবৰৰ ভিতৰত কোনো নিযুক্তি দিয়া নহয় অহা ইয়াত 30 অক্টোবৰত শিক্ষামন্ত্ৰীৰ বাসভৱন ঘেৰাও কৰিম, ইয়াতে যদি কোনো ফল প্ৰহ নধৰে তেনেহ'লে অহা 6 নৱেম্বৰত আমাৰ নিজৰ নিজৰ জীৱন আমি নিজে নিজে বিসৰ্জন দিম, ইয়াৰ বাবে কোনো অপ্ৰীতিকৰ পৰিস্থিতি হ'লে শিক্ষা বিভাগ শিক্ষামন্ত্ৰী অসম চৰকাৰ জগৰীয়া হ'ব লাগিব। এই মুহূৰ্তত আমি পুনৰবাৰ দেখুৱাইছোঁ এইসকল আচলতে শতাধিক যি বেতন বঞ্চিত শিক্ষক আছে তেওঁলোকে এইদৰে প্ৰতিবাদী কাৰ্যসূচী তেওঁলোকে ৰূপায়ণ কৰিছে, তেওঁলোকে পথ অৱৰোধ কাৰ্যসূচীৰে তেওঁলোকে চৰকাৰৰ বিৰুদ্ধে আচলতে এই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে, শিক্ষা বিভাগক তেওঁলোকে সকীয়া দিব বিচাৰিছে যিহেতু তেওঁলোক বছৰ বছৰ ধৰি এইসকল যিসকল প্ৰতিবাদকাৰী আছে তেওঁলোকৰ কথা আচলতে চৰকাৰে শুনা নাই বুলি তেওঁলোকে অভিযোগ উত্থাপন কৰিছে, যাৰ ফলশ্ৰুতি তেওঁলোকে আজি দিছপুৰ চলো কাৰ্যসূচী তেওঁলোকে ৰূপায়ণ কৰিছিল আৰু এই মুহূৰ্তত আচলতে এক তীব্ৰ উত্তেজনাময় পৰিৱেশে বিৰাজ কৰিছে। আৰু কি শিক্ষক বিষয় আচলতে তেওঁলোকে আহি উপস্থিত হৈছে, গতিকে তেখেতসকলৰ পৰা আমি জানিব বিচাৰিম ৰাজপথ অৱৰোধ কৰা হৈছে তেওঁলোকক না তেওঁলোকে উঠিব এতিয়া উঠিব কি কি দাবী হ'ব আমি আমাক আমি সম্পূৰ্ণ 10 বছৰ আমি শিক্ষকতা কৰিছোঁ, আমাৰ শিক্ষকৰ মৰ্যাদাটো ঘূৰাই লাগে এইটোৱে আমাৰ মূল দাবী। আজি শিক্ষা বিভাগে অসম চৰকাৰে পৰিৱৰ্তনকামী চৰকাৰৰ নাম দুখ দাগ বজাই যি পৰিচয় দিছে আচলতে সম্পূৰ্ণ অকৰ্ম চৰকাৰ, গতিকে আমাৰ শিক্ষকৰ মৰ্যাদাটো আমাক ঘূৰাই দিব লাগে, আদাৰৱাইজ আমি ইয়াৰ কাৰণে যিকোনো কাৰ্যসূচী হাতত ল'বলৈ বাধ্য আৰু চৰকাৰে ইয়াৰ কাৰণে জগৰি হ'ব। আজি সৰ্বশিক্ষা কৃতকাৰ্য হৈছে কাৰ কাৰণে? আমাৰ কাৰণে, একমাত্ৰ আমাৰ কাৰণে। আমি সেই কণ কণ ল'ৰা ছোৱালীসকলক কোনোদিনে স্কুল নেদেখে ল'ৰা ছোৱালীসকলক টানি আনি স্কুলত পঢ়াইছিলোঁ, আজি আমাৰ শিক্ষকৰ মৰ্যাদা ঘূৰাই দিব লাগে, এয়া আমাৰ দাবী। আমি সম্পূৰ্ণ 2012 চনৰ পৰা আমি কৰ্মহীন হৈ আছোঁ, কিন্তু আমাক 2005 চনৰ পৰা 12 চনলৈকে সম্পূৰ্ণ 7 বছৰ আমাক খটুৱাইছিল চৰকাৰে। আজি চৰকাৰে সেইখিনি কথা পাহৰি গ'লে নহ'ব, আমাৰ জীৱনৰ কথা আছে, আমাৰ জীৱনৰ সেই অমূল্য সময়খিনি চৰকাৰে ঘূৰাই দিব লাগিব আৰু নহ'লে আমাৰ শিক্ষকৰ মৰ্যাদা ঘূৰাই দিব লাগিব। এইদৰে আচলতে যিসকল বেতন বঞ্চিত শিক্ষক আছে তেওঁলোকে যি চৰকাৰৰ বিৰুদ্ধে তেওঁলোকে বিভিন্ন সময়ত প্ৰতিবাদী কাৰ্যসূচী তেওঁলোকে ৰূপায়ণ কৰি আহিছিলে আৰু অনুৰূপ ধৰণে তেওঁলোকে আজিও এই প্ৰতিবাদী কাৰ্যসূচী তেওঁলোকে ৰূপায়ণ কৰাৰ উদ্দেশ্যে তেওঁলোকে ওলাই আহিছিলে। এটা দিশত আচলতে শতাধিক যিসকল শিক্ষক আছে তেওঁলোকক আবদ্ধ কৰি থোৱা হৈছে আৰু আন এটা দিশত আচলতে এইসকল যিসকল প্ৰতিবাদকাৰী শিক্ষক আছে তেওঁলোকে ৰাজপথ তেওঁলোকে অৱৰোধ কৰি তেওঁলোকে প্ৰতিবাদ কাৰ্যসূচী তেওঁলোকে ইতিমধ্যে ৰূপায়ণ কৰিলে আৰু এই মুহূৰ্তত আৰক্ষীৰ ফালৰ পৰা এইসকল যিসকল প্ৰতিবাদকাৰী আছে তেওঁলোকক এই স্থানৰ পৰা আঁতৰ কৰি দিয়া হৈছে।